আজি আমাৰ সেকেন্ড ভিডিও হয় যত আমি বিগিনাৰ্সৰ কাৰণে প্ৰথম ভিডিওটো ৰেডি কৰিছো এয়া আমাৰ ডিফাৰেন্ট টাইপস আৰু ডিফাৰেন্ট কাইন্ডৰ ইয়াৰ্ন হয় এটো সবতকে সৰু ইয়াৰ্ন হয় যোনটো আমি 10 সাইজ যোনটো 10 পিকেটি বুলি কও এটো আমি ইউজ কৰিব পাৰো জুৱেলাৰী কাৰণে ধৰা সৰু সৰু ধৰা ডয়লি কাৰণে যোনটো খজোৱাৰ কাৰণে ইউজ কৰিব পাৰো কিন্তু বেছিভাগ মই এটো জুৱেলাৰী কাৰণে ইউজ কৰো যত ইয়াৰিংস আৰু লগতে নেকলেস এইবিলাক কাৰণে বিশেষকৈ মোৰ ইউজ কৰা হয় নহবা হেৰি ডয়লি তামনে সৰু সৰু ম্যাটৰ নিচিনা এইবিলাক বনাবলৈ ইউজ কৰো সেকেন্ড হল এই উলটো আমি উল কেনেকে 4 প্লাই 3 প্লাই কেনেকে জানিব পাৰো এটো যেতিয়া আমি খুলি দিও উলটো তেতে আমি দেখো ইয়াতে চাৰিটা কেইটা কাউন্টাৰ উল আছে এটো উলত আমি দেখা পাইছো চাৰিটা ভিতৰ আছে এয়া তামনে এটো 4 প্লাই কিন্তু তাৰ উপৰি এই ফ্লো প্লাই উলটো কিছুমানত বহুত পাতল হয় কিছুমানত বহুত শকত হয় এটো উল হয় normally আমি sweater baby sweater বা baby blanket হেবিলাকৰ কাৰণে ইউজ কৰো এটো আমি ইউজ কৰো ডেকোৰেটিভ আইটেমছৰ কাৰণে ওয়াল হ্যাঙ্গিংছৰ কাৰণে যেনেকে মোৰ ভিডিওস বোৰ আগবাঢ়ি গৈ থাকিব হেনেকে আমি এই গুটেগিটা বেলেগ উলৰ বিষয়ে জানিম লগতে এই উলটো যোনটো মই নিজে বনোৱা হয় এটো হয় বাল্কি ইয়াৰ এই বাল্কি ইয়াৰটো কাৰণেও কেনেকে বনাব লাগে বা এই বাল্কি ইয়াৰটো কিহৰ কাম হয় আমি যেনেকে প্ৰসেসটো কৰিম হেনেকে আমাৰ জানিম যে কোনটো ইয়াৰ কিহত ইউজ কৰিব লাগে আজি প্ৰথম ভিডিও নিউ বিগিনাৰ্সৰ কাৰণে তাৰ কাৰণে মই এটা প্ৰথম ভিডিও বনাইছো যত আমি শিকিম কিছুমান টাৰ্মস এনেকুৱা যোনটো আমি ক্ৰচেট শিকিব লাগে মই বৰ্তমান শিকিবৰ কাৰণে লৈছো 4 mm ক্ৰচেট হুক আৰু ইটো কাৰণে মই ইউজ কৰিম এই উলটো যাতে আপোনালোকে অলপ দেখা পায় মই কি বনাম প্ৰথম লেসন হয় যে আমি কেনেকে এটো এটা নট দি ক্ৰচেট নট বুলি কয় এটো কি কৰে মই এটো আউৰিত ললো এইটো চাম এটো হল গুৰি এটো মই এনেকে ললো হাতৰ এফালে দি এনেকে পিছফাল দি আনি এনেকে ঘুৰাই হাতৰ এইটা দি এনেকে ঘুৰাই এই যোনটো দীঘল এডাল আছে এডালক ধৰি এই ক্ৰচেট নট আৰু এবাৰ দেখাই দিছো বাৰু এইটো সৰু যোনটো আৰম্ভণি এইটো মোৰ ৰাইট হেণ্ডত আছে আৰু এইটো যোনটো উলৰ লগত বলৰ লগত লাগি আছে মোৰ লেফট হেণ্ডত আছে এইটো ধৰিলো এইটো চাৰিটা হলি হিল পাৰৰ পৰা ঘুৰাই দিলো ডাঙৰডাল ধৰিলো এনেকে ক্ৰস কৰিলো ইটো ওপৰ তাৰছত কি কৰিলো এনেকে চাৰিটা আঙুলি দি যোনটো দীঘল উলটা যোনটো বড় লাগি আছে হেডল ফাকৰ মাজেদি উলাই এনেকে টানি দিলো এটো হল আমাৰ নট তাৰছত এটো আমাৰ ক্ৰচেট হুকত সোমাই দিলো তো আমাৰ নরমালি কি হয় আমাৰ এইবিলাকত না যায় এই যে মাজৰ এইখিনি ঠাই এইখিনি সাইজটোতে আমাৰ ক্ৰচেটৰ যোনটো আমি ডিজাইন বনাম এইখিনি সাইজত বনোৱা হয় এতিয়া কি কৰিম আমি শিকিম চেইন বনাব চেইন যেতিয়া আমি এটা বস্তু বনাও ধৰা এই ডিজাইনটো তাৰ আগতে আমি কৰিব লাগিব চেইন বনাব লাগিব চেইন কেনেকৈ বনা যেনেকৈ এইটো হুকটো হয় এই হুকত কি কৰিম এই জুঙৰ দি এই প্ৰথমতে মই
এইটো আঙুলিত এনেকে যোনটো বলত থকা যোনটো দীঘল ইয়াৰ্নটো মোৰ আঙুলিৰ মাজত ফচাই ল'লো এইটো আঙুলিত ঠিক তাৰপিছত কি কৰিম এইটো দি এই জুঙে দি এই ইয়াৰ্নটো যোনটো মোৰ ইটো আঙুলিত আছে সেইটো এনেকে টানি এই হুকৰ যোনটো জুং আছে সেইটো দি এইটো এনেকে টানি আনি আৰু এবাৰ দেখাইছো এইটো ভালকে গ্ৰেছ কৰি ল'ব লাগিব আমি ধৰি ল'ব লাগিব এইখিনিতে এইটো আমাৰ ক্ৰুচাৰ হুক এই জুঙে দি এনেকে ধৰি এনেকৈ ধুনীয়াকৈ টানি নিব লাগে ঠিক এইটো হ'ল চেইন আকৌ এবাৰ এইটো ধৰিলোঁ ক্ৰুচাৰ হুকেৰে এইটো ধৰিলোঁ এনেকৈ ইয়াতে ল'লেও আৰু এইটো এনেকৈ টানি ফাকৰ মাজেদি টানি আনিলোঁ আৰু এবাৰ মন দি চাব এইটো ক্ৰুচাৰ হুকেৰে এইটো সোমালোঁ এইটো দি টানিলোঁ আৰু এই ফাকৰ মাজেদি এইটোতো ওলাই আহিলোঁ আৰু এবাৰ চাওঁ এইটো দি ধৰিলোঁ টানি আনিলোঁ এইটো আমাৰ চেইন ধৰিলোঁ এইটো ধৰিলোঁ তাতে আমি টানি আনিলোঁ ঠিক আছে আমাৰ এইটো চেইন আজিৰ কাৰণে ইমানে লগ ধৰিম আমাৰ নেক্সট ক্লাছত য'ত আমি নেক্সট টাৰ্মটো শিকিম